নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আঞ্চলিক দল আৰু দুৰ্নীতি আমাৰ বিশ্লেষণৰ শীৰ্ষক আৰু এই বিশ্লেষণৰ অৱকাশ পোৱা হৈছে আম আদমি পাৰ্টিৰ বিৰুদ্ধে যিবোৰ দুৰ্নীতিৰ অভিযোগ উঠিছে সেই অভিযোগবোৰৰ পিছত এই বিশ্লেষণৰ আমি এক অৱকাশ পাইছোঁ আৰু বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ ভাৰতবৰ্ষ এখন মাল্টি পাৰ্টি ডেম'ক্ৰেচি ভাৰতবৰ্ষৰ গণতন্ত্ৰত বা নিৰ্বাচনী ৰাজনীতিত বহুকেইটা দল আছে আৰু দলসমূহক মূলতঃ দুটা ভাগত বিভক্ত কৰা হয় আৰু বিভক্ত কৰাৰ দায়িত্ব নিৰ্বাচন আয়োগৰ কিছুমান দল ৰাষ্ট্ৰীয় দল কিছুমান দল আঞ্চলিক দল আঞ্চলিক দলসমূহৰ যি স্থিতি বা যি প্ৰেজেঞ্চ যি প্ৰভাৱ এক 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 বিশেষ অঞ্চলত থাকে তেওঁলোকৰ উদ্দেশ্য ৰাজনৈতিক উদ্দেশ্য তেওঁলোকৰ কাম কৰাৰ যি এক ষ্টাইল বা ধৰণ সেয়া ৰাষ্ট্ৰীয় দলতকৈ পৃথক তেওঁলোকৰ প্ৰভাৱ আঞ্চলিক দলসমূহৰ প্ৰভাৱ সৰ্বব্যাপী নহয় বা ভাৰতবৰ্ষৰ সকলো ঠাইতে তেওঁলোকৰ প্ৰেজেঞ্চ বা উপস্থিতি পৰিলক্ষিত নহয় সেইবোৰ আঞ্চলিক দল আৰু তেওঁলোকক আঞ্চলিক দল হিচাপে সেই দলসমূহক আঞ্চলিক দলৰ স্বীকৃতি দিবলৈ কিছুমান ক্ৰাইটেৰিয়া আছে কিছুমান সেই ক্ৰাইটেৰিয়াবোৰ ফুলফিল কৰিলে ইলেকশ্যন কমিশ্যনে তেওঁলোকক সেই মৰ্যাদা প্ৰদান কৰে আৰু আনবোৰ হৈছে আঞ্চলিক দল ৰাষ্ট্ৰীয় দল যেনেধৰণৰ বিজেপি বা কংগ্ৰেছ এই দলসমূহৰ সৰ্বভাৰতীয় প্ৰভাৱ আছে আৰু সৰ্বভাৰতীয় পৰ্যায়ত বা যেতিয়াই নিৰ্বাচন অনুষ্ঠিত হয় সাধাৰণ নিৰ্বাচনেই হওক বা বিভিন্ন ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনেই হয় সকলো নিৰ্বাচনত ৰাষ্ট্ৰীয় দলসমূহে প্ৰতিদ্বন্দ্বিতা কৰে কিন্তু অতি সম্প্ৰতি ভাৰতবৰ্ষত যদি ৰিজনেল পাৰ্টিৰ আঞ্চলিক দলৰ উত্থানৰ কথা ক'বলৈ যোৱা যায় ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পিছত কিন্তু আঞ্চলিক দলসমূহৰ সিমান প্ৰভাৱ নাছিলে মূলতঃ কংগ্ৰেছ দলেই বহু বছৰ কাল ৰাজ্যসমূহতো বা দিল্লীতো শাসন চলাইছিল কিন্তু পৰৱৰ্তী সময়ত যিহেতু ভাৰতবৰ্ষ এখন মাল্টি পাৰ্টি ডেম'ক্ৰেচি পৰৱৰ্তী সময়ত বিভিন্ন কাৰণত বিভিন্ন প্ৰথম বিভিন্ন অঞ্চলসমূহত বিভিন্ন কাৰণত বা অন্যতম ইয়াৰ মূল কাৰণ হৈছে কেন্দ্ৰত থকা যিখন চৰকাৰ সেই চৰকাৰখনে সকলো ৰাজ্যকে সমদৃষ্টিৰে নোচোৱাৰ কাৰণে বা সকলো ৰাজ্যৰ সেইসমূহ ৰাজ্যৰ লোকসকলক যি সম অধিকাৰ প্ৰদান কৰিব লাগে বা সম উন্নয়নৰ অধিকাৰ প্ৰদান কৰিব লাগে প্ৰদান নকৰাৰ কাৰণে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত বিভিন্ন ৰাজ্যত আঞ্চলিক পাৰ্টিসমূহৰ উত্থান ঘটিলে যদি পাৰ্টিসমূহৰ নাম কোৱা যায় আপোনালোকে জানেই উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় যদি আৰম্ভ কৰোঁ অসমত অসম গণ পৰিষদ অসম গণ পৰিষদৰ উত্থানো এক আন্দোলনৰ যোগেদি হৈছিলে অসমক মাহিয়াৰ দৃষ্টি দিয়াৰ কাৰণে কেন্দ্ৰই এই দলটোৰ জন্ম হৈছিলে বা অসমৰ যি অবৈধ বাংলাদেশীৰ সমস্যা সেই সমস্যা সমাধান কেন্দ্ৰই নকৰাৰ কাৰণে এই দলটোৰ জন্ম হৈছিল অনুৰূপ ধৰণে নাগালেণ্ডৰ NPF NDPP বা যদি পশ্চিমবংগলৈ চাওঁ পশ্চিমবংগত TMC মূলতঃ আজিৰ তাৰিখত এটা আঞ্চলিক দল যদিও পূৰ্বতে তেওঁলোকৰ ৰাষ্ট্ৰীয় দলৰ স্বীকৃতি আছিল কিন্তু ৰাষ্ট্ৰীয় দলৰ স্বীকৃতি পাবলৈ যিসমূহ ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগে ফুলফিল নকৰাৰ কাৰণে আজিৰ তাৰিখত TMC এটা আঞ্চলিক দল উত্তৰ প্ৰদেশৰ কথা ক'লে SPBSP আছে বিহাৰত JDU হায়দৰাবাদত AIMIM বা TDP আছে তেলেগু দেশম পাৰ্টি অন্ধ্ৰপ্ৰদেশত তেলেংগানা ৰাষ্ট্ৰ সমিতি আছে তেলেংগানাত যিটো দলৰ নাম ভাৰত ৰাষ্ট্ৰ সমিতি কৰা হ'ল ছাউথত তামিলনাডু DMK IDMK মহাৰাষ্ট্ৰত NCP শিৱসেনা ইত্যাদি দলে বিভিন্ন সময়ত প্ৰভুত্ব বিস্তাৰ কৰিছে আৰু যদিও বা তেওঁলোকৰ প্ৰভাৱ এটা বিশেষ অঞ্চলত বা বিশেষ ৰাজ্যত সীমাবদ্ধ বিভিন্ন সময়ত কিন্তু যেতিয়া কংগ্ৰেছ বা BJP ৰাষ্ট্ৰীয় দলসমূহে একক সংখ্যাগৰিষ্ঠতা নোপোৱাৰ এক অৱকাশ আহিলে বিভিন্ন সময়ত বা 80ৰ দশকত বা মূলতঃ 90ৰ দশকৰ পিছৰ পিনে তেতিয়া ৰাষ্ট্ৰীয় ৰাজনীতিত এইসমূহ ৰাজনৈতিক দলে প্ৰভাৱ বিস্তাৰ কৰিবলৈ ল'লে কিন্তু আমাৰ বিষয়টো হৈছে দুৰ্নীতিত কিয় নিমজ্জিত হয় আঞ্চলিক দলসমূহ দুৰ্নীতিত নিমজ্জিত হোৱাৰ কাৰণ কি ইয়াৰ অৰ্থ এয়া নহয় যে ৰাষ্ট্ৰীয় দলসমূহত দুৰ্নীতি নহয় কংগ্ৰেছৰ বিৰুদ্ধে একাধিক দুৰ্নীতিৰ অভিযোগ আছে কংগ্ৰেছৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ পুৰণি কাৰণ তেওঁলোকেই সকলোতকৈ বেছি সময় দেশৰ শাসন কৰিছে স্বাধীনতাৰ পিছৰ পৰা দেশত যদি কোনোবাই সকলোতকৈ বেছি সৰ্বাধিক সময় শাসন কৰিছে সেয়া হৈছে কংগ্ৰেছ কংগ্ৰেছৰ বিৰুদ্ধেও কেতবোৰ দুৰ্নীতি আছে BJPৰ বিৰুদ্ধেও যদিও BJPয়ে কম সময়ে দেশখন শাসন কৰিছে BJPয়ে যদি গণতি কৰা যায় 15 বছৰ ভাৰতবৰ্ষ শাসন কৰিছে অটল বিহাৰী বাজপেয়ী আৰু নৰেন্দ্ৰ মোদীক যদি শাসনক যদি সংযুক্ত কৰা হয় যোগ কৰা যায় 15 বছৰ শাসন কৰিছে কিন্তু BJPৰ বিৰুদ্ধেও দুৰ্নীতিৰ অভিযোগ আছে মূলতঃ কিন্তু দেখা পোৱা যায় যিসমূহ আঞ্চলিক দলসমূহৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ বেছি তালিকাখনেই দীঘলীয়া যদি অতি সম্প্ৰতি হোৱা তেনেধৰণৰ অভিযোগৰ কথা কোৱা যায় আম আদমি পাৰ্টি যদিও ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা পালে কিছুদিনৰ আগলৈকে আঞ্চলিক দল আছিলে আৰু দুখন ৰাজ্যত তেওঁলোকৰ চৰকাৰ আছে আৰু কেতবোৰ বিশেষ অঞ্চলতহে তেওঁলোকৰ প্ৰভাৱ আছে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে সুৰাৰ কেলেংকাৰীৰ TDPৰ মুৰব্বী চন্দ্ৰবাবু নাইডু জেলত আছিলে কিছুদিন আগতে বেইল পাইছে তেওঁৰ বিৰুদ্ধে স্কিল ডেভেলপমেণ্টৰ কিছুমান আঁচনিৰ অধীনত দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈছে অসমৰ বেলিকা প্ৰফুল্ল কুমাৰ মহন্তৰ বিৰুদ্ধে LOCৰ দুৰ্নীতি যদিও তেওঁক দোষমুক্ত কৰিলে পিছৰ সময়ত ন্যায়িক ব্যৱস্থাই মমতা বেনাৰ্জীৰ বিৰুদ্ধে অতি সম্প্ৰতি কেছ ফৰ জবৰ দুৰ্নীতি পইচা লৈ চাকৰি দিয়াৰ দুৰ্নীতি
লালু প্রসাদ যাদবর বিরুদ্ধে পশু খাদ্য কেলেঙ্কারি যে পয়সা আছিল পশু খাদ্য ক্রয় করবলে সেই পয়সা হস্তগত করা হয়েছিল এই অভিযোগ প্রমাণ হয়েছিল দোষী সাব্যস্ত হল লালু প্রসাদ যাদব দোষী সাব্যস্ত হয়ে জেলত সোমাই থাকবলগীয়া হল এতিয়া তেওঁ জেলর মেয়াদ শেষ করে মুকলি আকাশের তললে আহিছে মায়াবতীর ক্ষেত্রে তাজ করিডরের যে কেলেঙ্কারি সেই কেলেঙ্কারিয়ে শিরোনাম দখল করেছিল AIADMK মুরব্বী জয়ললিতার বিরুদ্ধে ডিসপ্রপোর্শনেট এসেটর গোচর আসে যান উপার্জন যান আয় তাতক বেশি সম্পত্তি ক্রয় করেছিল এনে ধরনের অভিযোগ আছে আর অভিযোগের তালিকা দীঘলিয়া অভিযোগের তালিকা যথেষ্ট দীঘলিয়া মন করব এই আঞ্চলিক রাজনৈতিক দলসমূহে কিন্তু যথেষ্ট প্রভাব বিস্তার করে কিন্তু যদিহে আঞ্চলিক রাজনৈতিক দলসমূহের আপনি হেরারকিটা চাই মন করব এতালেকে প্রায় 90-95% আঞ্চলিক দলের শীর্ষ নেতাগৰাকী সেইজনেই যিজনে দলটোৰ প্ৰতিষ্ঠা কৰিছিল যদি 1980ৰ দশকত কোনোবা এটা দলে আত্মপ্ৰকাশ কৰিছিল সেই সময়ত যিটো দলে সেই যিজন ব্যক্তিয়ে সেই দলটোক প্ৰতিষ্ঠা কৰিছিল সেইজনে এতিয়ালৈকে সেই দলটোৰ মুৰব্বী হৈ আছে নতুবা তেওঁৰ পুত্ৰই বা তেওঁৰ কন্যা সন্তানে সেই দলটোৰ দায়িত্ব গ্ৰহণ কৰিছে পুত্ৰীয়ে দলটোৰ দায়িত্ব গ্ৰহণ কৰিছে উদাহৰণস্বৰূপে যদি মই NCPৰ কথাই কওঁ শৰদ যাদৱ বা এটি অজিত শরদ পাওয়ার বা এটি অজিত পাওয়ারের দায়িত্ব লোব বিচারিছিল কিন্তু কিছু খাম খেয়ালি হয়ে বিভাজিত হল সেই অনুরূপ ধরনের শিবসেনাতেও দেখা পাওয়া যায় পরিয়ালকেন্দ্রিক রাজনীতি বিএসপিত মায়াবতীয় এই দলটি পরিচালিত করে আছে উদাহরণস্বরূপে এসপির যদি কথা কবলে যায় অখিলেশ যাদবে দলটি পরিচালিত করে আছে মুলায়ন সিং যাদবর মৃত্যুর পিছন মুলায়ন সিং যাদব দলটির প্রতিস্থাপক অসম গণ পরিষদের ক্ষেত্রে কিছু পার্থক্য পরিলক্ষিত হয় দলটির মুরব্বী বিভিন্ন সময় চেঞ্জ হওয়া পরিবর্তন হওয়া পরিলক্ষিত হয়েছে প্রফুল্ল কুমার মহন্ত যিজনে দলটি গঠন করেছিল আজির সময় অপ্রাসঙ্গিক দলটির ভিতর তেনে ধরনের ব্যতিক্রম আছে কিন্তু মূলত ভারতবর্ষের রাজনৈতিক যুক্ত আঞ্চলিক রাজনৈতিক দল আছে সেই দলসমূহ এক প্রকার চৈরাচারি বা পরিয়ালতন্ত্র পরিলক্ষিত হয় দক্ষিণতো দুটা রাজনৈতিক দল DMK আর AIDMK DMK পরিচালিত হয়ে আছে MK স্টিলনের যোগে MK স্টিলনের পিতৃ এম করুণানিধি এই দলটির অন্যতম এজন প্রতিষ্ঠাপক AIADMK জয়ললিতায় দলটি পরিচালিত করেছিল মৃত্যু পর্যন্ত সেই দলটির মুরব্বী আছিল এতিয়া কিছু পরিয়ালতন্ত্রের আঁতরি গেছে এই দলট অন্যান্য লোকসকলে দলটির যে পরিচালনার দায়িত্ব সেই পরিচালনার দায়িত্ব লাভ করবলে সক্ষম হয়েছে NPP যেটি মেঘালয়ের একটা অন্যতম দল এটা রাষ্ট্রীয় দলের স্বীকৃতি পাইছে পি এ সাংমাই সেই দলটি গঠন করেছিল বর্তমানেও সেই দলটি পি এ সাংমার পরিয়ালের লোকেই পরিচালিত করে তেওঁ পুত্র এই দলটির মুরব্বী এটিও দলটির মুরব্বী বা মেঘালয়ের মুখ্যমন্ত্রী গতি তেনে ধরনের একটা ট্রেন্ড দেখা পাওয়া যায় যেটি ট্রেন্ড মূলত বিজেপিত দেখা পাওয়া না যায় কংগ্রেসও সেই ট্রেন্ডটির আঁতরি আহিবলে সেই ধারার পর আঁতরি আহিবলে চেষ্টা করেছে কিন্তু কংগ্রেস কি সফল হয়েছে সেয়া সময়তে গম পাওয়া যাব গতি পরিয়ালতন্ত্রর কারণে খুব বেশিক এই দলসমূহ দুর্নীতি নিমজ্জিত হয় নেকি এনে ধরনের প্রশ্ন উত্থাপিত হয় কারণ এই দলসমূহে যান চান্দা পায় যান পয়সা সংগ্রহ করে এই সংগ্রহিত ধনসমূহের 75% ধনের পরিমাণেই আনডিসক্লোজ সোর্সের আছে এনে কিছু ব্যক্তির পর এনে কিছু প্রতিষ্ঠানের পর আছে যতিষ্ঠানের নাম গোপনে রখা হয়েছে গতি এনে ধরনের কিছু প্রক্রিয়া অবলম্বন করে যক্রিয়া স্বচ্ছ বা নিকা নহয় যনের উৎস সেই উৎসটির বিষয়ে সদরি করব নিবিচারে গতি পরিয়ালতন্ত্র যোগেদি দলটি চলি থাকার কারণে বা পরিয়ালটুক সেই দলের সদস্য সকলে প্রশ্ন করব নিবিচার কারণে সেই দলটি তেনে ধরনের করাপশন হয় নাকি দুর্নীতি হয় নাকি এনে ধরনের প্রশ্নব উত্থাপিত হয়েছে কিন্তু আম আদমি পার্টির বেলিকা যা রাজনৈতিক দলে রাজনৈতিক দলে আত্মপ্রকাশ করেছিল যেটা রাজনৈতিক দল আত্মপ্রকাশ করেছিল দুর্নীতি বিরোধী এখন আন্দোলনের যোগেদি সেই দলটি দুর্নীতি কিয় নিমজ্জিত হল একাংশ রাজনৈতিক বিশ্লেষকে কব খোঁজে যে পাঞ্জাবত নির্বাচন খেলবলে ধনের প্রয়োজন হয়েছিল আর যার কারণে এনে ধরনের আবকারী নীতি টুইস্ট করে সংশোধনী আনি সুরার বিক্রির গোটেই নিয়মসমূহ পরিবর্তন করে উৎকোচ গ্রহণ করে সেই ধনে পাঞ্জাবর বৈতরণী পার হয়েছিল বা গুজরাটের নির্বাচনত বিনিয়োগ করেছিল বলে বহুতে কব খোঁজে এই বিশ্লেষণ কি সত্য এই মুহূর্তে কব কই দিবা না যায় কিন্তু ইয়ারপরা একটা পয়েন্ট একটা বিশ্লেষণের আমি অবকাশ পাও সেয়া হয়েছে নির্বাচনত পয়সা ব্যয় করবল এই আঞ্চলিক দলসমূহ দুর্নীতি করে নেকি এই এক প্রশ্ন কারণ আজির তারিখ নির্বাচন হয়েছে এটা এটা একটা সাংঘাতিক পয়সা খরচি কারবার যদিহে রাজনৈতিক দলসমূহ হাতত বৃহৎ অঙ্কর ধন না থাকে নির্বাচনত অবতীর্ণ সফলভাবে হব নয় বা নির্বাচনত যানখিনি ব্যয় করব লাগে সেই সময় ব্যয় নকরলে দৃষ্টি আকর্ষণ করব নয় সংবাদ মাধ্যমের দৃষ্টি আকর্ষণ করব নয় বা রাইজর দৃষ্টি আকর্ষণ করব নয় গতি যদিহে নিয়ন্ত্রিত করা হয় নির্বাচনত ধনের খরচ নির্বাচন আয়োগে যদি নিয়ন্ত্রিত করে বা কেন্দ্রীয় সরকারের দিকত এখন আইন আনে যেটা এই আঞ্চলিক রাজনৈতিক দলসমূহের যে দুর্নীতির ধারা সেই ধারাটা বন্ধ হব বলে বিভিন্নজনে কব খোঁজে কিন্তু মানে পুনের কোথায় আঞ্চলিক রাজনৈতিক দলসমূহে দুর্নীতির
সীমিত হৈ থকা নাই এই দুর্নীতি সর্বব্যাপী হৈছে রাজনৈতিক দুর্নীতির প্রবেশে যিখন ছবি সেই ছবিখন দুখৰ কৰি পেলাইছে আৰু বহু বিভিন্ন সময়ত ভাৰতবৰ্ষৰ ভোটাৰ ৰাইজ হতাশগ্ৰস্ত হোৱা পৰিলক্ষিত হয় যিটো দলক তেওঁলোকে প্ৰাৰম্ভিক অৱস্থাত বিশ্বাস কৰে বা দুৰ্নীতিমুক্ত দল বুলি ভাবে সেই দলটোৱে পিছৰ পৰ্যায়ত পাক চক্ৰত পৰি বা নিৰ্বাচনী ৰাজনীতি সেই বৃত্তটোত সোমাই পৰি দুৰ্নীতিত নিমজ্জিত হয় বিভিন্ন কাৰণ থাকিব পাৰে এটা অন্যতম কাৰণ হৈছে নিৰ্বাচনী ব্যয় নিৰ্বাচনত বহুত ধন ব্যয় কৰিব লাগে আৰু দেখা পোৱা যায় নিৰ্বাচন আয়োগে যি সীমা বান্ধি দিয়ে ধনৰ ব্যয়ৰ সেই সীমা বিভিন্ন সময়ত অতিক্ৰম কৰা হয় আৰু ইয়াৰ যি ধৰণে অডিট ল'ব লাগে নিৰ্বাচন আয়োগে সেই ধৰণে ৰাজনৈতিক দলসমূহৰ অডিট লোৱা নহয় বা যদিও তেওঁলোকে সীমিত বা যি সীমা অতিক্ৰম কৰিলেও ধন ব্যয়ৰ সীমা অতিক্ৰম কৰিলেও কিন্তু তেওঁলোকৰ বিৰুদ্ধে যি ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থা লোৱা নহয় বিভিন্ন সময়ত শুনা যায় যোৱাবেলি নিৰ্বাচনত শাসক দলটিয়ে 27,000 কোটি টকা ব্যয় কৰা বুলি বিভিন্ন সময়ত প্ৰকাশ পাইছিলে কংগ্ৰেছে যোৱাবাৰ 2,700 কোটি টকা ব্যয় কৰা বুলি বিভিন্ন সময়ত প্ৰকাশ পাইছিলে গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট যে যি সীমা নিৰ্বাচন আয়োগে বান্ধি দিয়ে তাতকৈ বেছি ধনৰ ব্যৱহাৰ এই ৰাজনৈতিক দলসমূহে কৰে মন কৰিব দীনেশ গোস্বামী অসমৰ পৰা সাংসদ হৈ গৈ অসমৰ পৰা বহুবাৰ তেওঁ সাংসদ হৈছিলে অসমৰ পৰা সাংসদ হৈ গৈছিলে আৰু তেওঁ কেন্দ্ৰীয় আইনমন্ত্ৰী আছিলে 1990 চনৰ 90 দশকৰ আৰম্ভণিতে তেওঁ কিন্তু নিৰ্বাচনৰ সময়ত যি ধনৰ ব্যয় ৰাজনৈতিক দলসমূহে কৰে এই ধনৰ ব্যয় নিয়ন্ত্ৰণ কৰিবৰ কাৰণে এক কৌশলৰ তেওঁ পোষকতা কৰিছিলে কিন্তু সেই কৌশল আজিও বাস্তৱায়িত নহ'ল যি সময়ত চৰকাৰে এক দেশ এক ইলেকশ্যনৰ প্ৰস্তাৱ আগবঢ়াইছে বা এক দেশ এক ইলেকশ্যনৰ দিশে চৰকাৰ যাব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰ বা বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰখন যাব বিচাৰিছে সেই সময়ত কিন্তু কেন্দ্ৰীয় চৰকাৰখনে নিৰ্বাচনী ব্যয়ৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহয় কাৰণ তেওঁলোকে সিমানখিনি ধন নিৰ্বাচনত ব্যয় কৰে গতিকে আঞ্চলিক ৰাজনৈতিক দলসমূহে সেই ডাঙৰ ডাঙৰ ৰাষ্ট্ৰীয় দলসমূহক ফেৰ মাৰিবলৈ তেওঁলোকক ধনৰ প্ৰয়োজন হয় আৰু সেই ধন আহৰণ কৰিবলৈ তেওঁলোকে কিছু অসাধু প্ৰক্ৰিয়া বা কিছু দুৰ্নীতিৰ আশ্ৰয় লৈছে নেকি এক ডাঙৰ প্ৰশ্ন কিন্তু এই পন্থাৰ যোগেদি দুৰ্নীতিক কিন্তু কেতিয়াও সমৰ্থন যোগাব পৰা নাযায় সমৰ্থন দিব পৰা নাযায় যি কাৰণতে নহওক দুৰ্নীতি আমাৰ দেশৰ ৰাজনীতিত বিৰূপ প্ৰভাৱ পেলাইছে আৰু আজি 80 দশকৰ পৰাই দেখা পোৱা গৈছে যিসমূহ আঞ্চলিক ৰাজনৈতিক দল তেওঁলোকৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ কিন্তু আপাতদৃষ্টিত বেছি তালিকাখন দীঘলীয়া আৰু এই দুৰ্নীতি নিমজ্জিত হোৱা আঞ্চলিক ৰাজনৈতিক দলৰ বহু নেতাই দোষী সাব্যস্তও হৈছে জেলতো থাকিবলগীয়া হৈছে জেলৰ ভাত খাবলগীয়া হৈছে গতিকে ই এক চিন্তাৰ বিষয় এটা সময় আহি পৰিছে ভাৰতবৰ্ষত সময় আহি পৰিছে দুৰ্নীতিমুক্ত ৰাজনীতিৰ বা ৰাজনৈতিক দলসমূহ যাতে দুৰ্নীতিমুক্ত হয় কৰা যায় তাৰ কাৰণে কিছু পদক্ষেপ গ্ৰহণ কৰাৰ সময় আহি কিন্তু পৰিছে প্ৰিয় দৰ্শক আম আদমী পাৰ্টীৰ বিৰুদ্ধে উত্থাপিত দুৰ্নীতিৰ অভিযোগবোৰৰ বাতৰি শিৰোনাম দখল কৰাৰ কাৰণে এই যি বিশ্লেষণৰ আমি অৱকাশ পালোঁ এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব মন্তব্য কৰিবলৈ আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজ ব্যৱহাৰ কৰিব পাৰে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ